নমস্কাৰ জনাইছো সকলোকে মোৰ চেনেলৰ অন্য এটি নতুন ভ্লগলৈ এটা নতুন দিনত এটা নতুন ভ্লগ লৈ আপোনালোকৰ মাজত উপস্থিত হৈছো আশা কৰো ভ্লগটো চাই ভাল পাব আৰু সকলোৱে সহায় সহযোগিতা আৰু আপোনালোকৰ মৰম দিব আৰু আজি আমি আহি আছো মাৰ ঘৰলৈ মোৰ মা অৰ্থাৎ মৰমৰ এনাই আৰু লগতে মোৰ এনাই ঘৰলৈও যাম কি কাৰণে যাম আপোনালোকক দেখাই থাকিম চাই থাকিব ভিডিঅটো আৰু ভাবিলোঁ ঘৰলৈ যোৱাৰ আগতেই এপাক টাউনৰ পৰা আহি লওঁ কাৰণ বস্তু দুটামান ল'বলৈ আছে আৰু ইফালে শিৱদৌলটো দেখিছেনে ইমান ধুনীয়া দেখাইছে আৰু মই মানে ভিডিঅ'টো কৰিবলৈ কেমেৰাটো উলিয়াওঁতেই কেমেৰাত মানে দৌলটো ওলাই পৰিলে আৰু ভাবিলোঁ মই অলপ ভিডিঅ' কৰি ৰাখোঁ আপোনালোকেও চাই ভাল পাব আচলতে বহুত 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 ধুনীয়া আহিছিলে সেইকাৰণে ৰাখি থ'লোঁ আৰু এতিয়া সোমাইছোঁ চেণ্ডেলৰ দোকানত মৰমৰ কাৰণে চেণ্ডেল ল'ব লাগিব আচলতে তাৰে চেণ্ডেল বহুতেই আছে আৰু কেইবাযোৰো জোতা আছে কিন্তু এতিয়া যিহেতু গৰমৰ ছিজন আহি গ'ল গতিকে তাৰ বাবে চেণ্ডেল লাগিব আৰু সেইবাবে চেণ্ডেল কিনিবলৈ সোমাইছোঁ এয়া চেণ্ডেলৰ দোকানত আমি আৰু মৰমৰ উৎপাদবোৰ চাওকচোন বেয়া কৰি পেলাইছ কেলৈ পিটিব দে দাদাই থৈ দিয়া থৈ দিয়া আৰু তাতে চেণ্ডেল পচন্দ নহ'ল আৰু এতিয়া আহিছোঁ খাদিমছলৈ আৰু খাদিমছতো আহি তাইৰ উৎপাত চাওক ইযোৰ খুলিছে সিযোৰ পিন্ধিছে সিযোৰ খুলিছে ইযোৰ পিন্ধিছে কিন্তু তাই ঘৰৰ পৰা পিন্ধি অহাযোৰ আৰু কেতিয়াও নিপিন্ধে কি যে আৰু চেণ্ডেল বিচাৰি বিচাৰিয়ে বেহচমতে দেই বহি লোৱা এডোখৰত বহি কৃষ্ণ কৈ দিয়া বহি দিয়া কৃষ্ণ কোৱা বহি দিয়া একো নকয় হ'ব হা তো এতিয়া সোমাই আছোঁ হোটেলত ঘৰৰ বাবে ঘৰলৈ যাম যেতিয়া অলপ মিঠাই লৈ লৈছোঁ আৰু এইফালে আমাৰ মৰম দেখিছেনে মিঠাইৰ দোকানত ইটো দেখাইছে সিটো দেখাইছে কিন্তু মিঠা বস্তু তাই একোৱেই নাখায় নিমখীয়া হ'লে খাবলৈ মন কৰে বাৰু কিন্তু তাই মিঠা বস্তু খুব কম খায় মানে আৰু তাতে এই হোটেলৰ বাহিৰতে মানুহ এজন বহি আছিলে পইচা বিচাৰি আৰু তাকে আমি যিমান পাৰোঁ কিবা এটা মৰমৰ হতুৱা দিবলৈ চেষ্টা কৰিছোঁ তাকো ভিডিঅ' কৰি ৰাখিছোঁ আচলতে এইটো আমি কিবা এটা দিছোঁ কাৰণে ভিডিঅ' কৰিছোঁ সেইটো নহয় আচলতে সৰুৰ পৰা এতিয়াৰ পৰা এনেকুৱাবোৰ সৰু সৰু কথা মৰমক শিকাবলৈ চেষ্টা কৰিছোঁ সেইকাৰণেহে আচলতে ভিডিঅ' কৰি ৰাখিলোঁ আৰু এতিয়া ঘূৰিছোঁ আৰু ঘৰলৈ যাম মানে মুঠাডাঙৰ মাৰ ঘৰলৈ তাতে অলপ টাইম থাকিম থাকি সন্ধিয়াৰ আগে আগে আকৌ ঘূৰি যাব লাগিব সেইবাবে তেতিয়াহ'লে আহক আমাৰ লগত আপোনালোকো যাব লগতে থাকিব ভিডিঅ'টো শেষ নকৰাকৈ ক'তো নাযাব স্কিপ নকৰাকৈ শেষলৈকে চাব কি লাগে আৰু আহি ঘৰ পাই গ'লোহি আৰু এইফালে নাতিক আৰু ককাকৰ পুথাকৰ মৰম চাওক চাহ খাওঁ মানে তেহেঁতি নাই দেউতাই প্ৰায় মৰমক একদম চাইকেলত পূৰা ঘূৰাই লৈ ফুৰিছে আৰু আহি আহি ওচৰৰে মামাহঁতৰ ঘৰ পালেহি এয়া পূৰা চাইকেলত উঠিবলৈ পাই ফূৰ্তি আৰু তাইৰ বেলেগ মস্তি পাইছে আৰু আহি গ'লোঁ আমাৰ নতুন মেম্বাৰৰ লগত আপোনালোকক চিনাকি কৰি দিছোঁ সেয়া ৱেলকাম কৰি দিছে দেই হাই কৈ দিয়া হাই কৈ দিয়া হাই কৈ দিয়া সেয়া এয়া আমাৰ হৈছে নতুন মেম্বাৰ আৰু আমি আজি আহি আছোঁ এওঁকে চাবলৈ এতিয়া ফুষ্টি মাই শুব আৰু অলপ দিন খুব তাৰপিছত আমাৰ নতুন বাপেক এইয়া আচল মাক আৰু সেয়া ধাই মাক ধাই মাক একদম নুগুচাই হ'ল মানে অকল খোৱাবলৈহে বাকী আছে বাকী চব মানে তেওঁৱেই আৰু এনায়কৰ ঘৰলৈ আহি মৰমক আৰু কোনে পায় ইফালে ককায়েকৰ লগত মানে মোৰ ভতিজা ককাইদেউৰ ল'ৰা তাৰ লগত লগ হৈ পূৰা খেলিছে ফূৰ্তি কৰিছে দেখিছেনে চাইকেল পায় একদম চাইকেল ঘূৰাবলৈ লাগিছে আৰু এয়া জীয়েক জীয়েক আহিছে বুলি আমাৰ মাদাৰে মানে একদম পূৰা ফুৱাই ফুৱাই ভাত বনাইছে জুইত ভাত দাইল মাংস বনি গ'ল এতিয়া অঁ নহয় দাইল আৰু মাংস হ'ল এতিয়া ভাত বনাই আছে এয়া আমাৰ এনাই কৈ দিয়া কি হ'ল কি হ'ল আই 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 বাবু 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 আৰু এইকেইটা হৈছে আমাৰ ঘৰৰ বাবু আহি গ'ল খাদ্য সামগ্ৰী আহি গ'ল খাদ্য সামগ্ৰী আচলতে ফোন এটা আহি গ'ল ফোনৰ ৰিংটনটো চাউণ্ডটো আহি গৈছিলে সেইকাৰণে স্কিপ কৰি দিয়া হৈছে খাদ্য সামগ্ৰী কি খাবা তুমি চিপ আৰু তুমি
চকলেট বাবা আৰু এইফালে চাওক আমাৰ কুকুৰগিটা খুলি দিয়া হল আৰু এতিয়া মানে পোৱালি লগত বল খেলিছে সদায় খেলে বোলে এইটো সময়ত আৰু কিমান যে ফুটি পাইছে আৰু ইমান ধুনীয়াকৈ মানে মানুহৰ দৰে তাৰ লগত খেলিছে চাওকচোন দেখি ভাল লাগিলে সেইকাৰণে ভাবিলোঁ অকণমান ভিডিঅ' কৰি ৰাখোঁ যোৱা দেমনি খেলাগে যোৱা আহি গ'লোঁ ঘৰলৈ আৰু এতিয়া বাজিছে 6:30 মৰম ৰাস্তাতে শুই দিলে সেইবাবে তাইক মাহঁতৰ বিচনাতে শুৱাই ৰাখিছোঁ আৰু মই কাপোৰ চাপোৰ চেঞ্জ কৰি ফ্ৰেছ হৈ লওঁ যিমানখিনি পাৰোঁ আজি দিনটোৰ ভিডিঅ' কৰি ৰাখিলোঁ দেখাম আপোনালোকক চাই থাকিব আশা কৰোঁ চাই ভাল পাব ঠিক আছে তেনেহ'লে মই ফ্ৰেছ হৈ লওঁ তাৰপাছত আকৌ লগ পাই আছোঁ কিন্তু কি আছিলে হয় না এটা কি লাগে আপোনাক লাগিব দে মানে সঁচাকৈ ঠিক আছে গাখীৰ লাগে আৰু এয়া ভৱিষ্যত দাদাৰ গাখীৰ বাই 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 হেল্ল' নমস্কাৰ সকলোকে আৰু লগতে গুড মৰ্ণিং কালিৰ ৰাতি আৰু ভিডিঅ' কৰিবলৈ নহ'ল মানে আহি ভাত পানী বনাই খাই বৈ সোনকালে শুই থাকিলোঁ যিহেতু মৰম আহোঁতে ৰাস্তাতে শুয়ে গৈছিলে আৰু তাই নুঠিলে আৰু আৰু এতিয়া ৰাতিপুৱা গা পা ধুই মেলি চাহ তাহ খাই বহিছোঁ বাহিৰত বহুত ধূলি হৈছে ৰাস্তাত মানুহজনে পানী দিছে লগতে ভাবিলোঁ আজি আমাৰ ফুলখিনিও দেখাই দিওঁ যিহেতু এতিয়া ফাগুনৰ বতৰ বৰষা ছিজন আহি আছে মোৰ ফুলনিৰ ফুলবোৰে খুব ধুনীয়াকৈ ফুলিবলৈ আৰম্ভ কৰিছে গতিকে ভাবিলোঁ দেখাই দিওঁ কাৰণ আপোনালোকক দেখুওৱা হোৱা নাই আৰু মই ফুলখিনি এটা ধুনীয়া ভিডিঅ' কৰি ৰাখিছোঁ গতিকে আপোনালোকৰ এই ভিডিঅ'টোৰ লগতে সেই ফুলৰ ভিডিঅ'টো লগ লগাই দিম চাব আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু মোৰ ফুলখিনি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ৰাতিপুৱাই আহি গ'ল জে চি বি আৰু ঘৰৰ ওচৰৰে নিচা এজনৰ ঘৰত আজি কাম আছে মাটি কাম লাগি গৈছে পূৰা এইখন চাৰ্ফ এক্সেল ধৰা দলিয়াই দিওঁ নেকি আৰু এইফালে আমাৰ ঘৰৰ ওচৰৰ বাইদেউ আছে বাইদেউহঁতৰ 3-4টামান টাৰ্কি কুকুৰা আছে নতুনকৈ লৈছে আৰু আমাৰ ঘৰৰ আগৰ পথাৰখনত চৰাবলৈ আনিছে আৰু এয়া মৰমক মই দেখাবলৈ সিকেইটা চুকতে চৰি আছে ঘাঁহ বন খাই সিহঁতি বেছিকৈ আৰু এইফালে দাই আৰু এয়া মিঠু আৰু আমাৰ মৰম সিহঁতি খুব ফূৰ্তি পাইছে অঁ তাৰ কি দেখিবলৈ বহুত ডাঙৰ হয় ন অঁ দেখিছোঁ বহুত ডাঙৰকেইটাহে দেখিছোঁ ইমান সৰু পৰা দেখা দেমনি ধোৱা দেমনি ধোৱা আকৌ ককাটো ধোৱা আকৌ আমাৰ তাই ভয় কৰিছে চাগে অকণমান ধৰি দিয়া অঁ মাতি দিয়া মাতি দিয়া ধা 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 খাই দিছোঁ এইজোপা মই নিজেই গুটি পচাই পুলি উলিয়াই ৰুইছিলোঁ আৰু ইয়াৰ এটা বিশেষত্ব কি জানেনে এপাহ ফুল সিঁচি ঢেৰ পুলি ওলাইছে কিন্তু গোটেই পুলিবোৰৰ পৰা বেলেগ বেলেগ কালাৰৰ ফুল ফুলিছে আৰু লগতে এই দুজোপা আৰু মই এই ভিডিঅ'টোৰ যোগেদিয়ে ফুল দুজোপা দেখাইছোঁ লগতে কৈছোঁ এই দুজোপা মোক অংকিতাৰ মাক মানে চিলিখুৰীয়া দিছিলে আৰু তেওঁক একদম অশেষ ধন্যবাদ এই ভিডিঅ'টোৰ যোগেদি বহুত ধুনীয়াকৈ ফুলিছে আৰু লগতে আছে এইজোপা পাহৰিলোঁ দেই ক'ৰ পৰা আনিছিলোঁ কিন্তু যোৱা বছৰো মোৰ ওচৰত আছিলে বহুত ধুনীয়াকৈ ফুলিছে আৰু এইবছৰ বহুত ধুনীয়াকৈ ফুলিছে আৰু লগতে এইকেইজোপা বাৰু আমাৰ বহুত দিনৰ পুৰণি সঁচ ইয়াতে আছেই আৰু লগতে নাম নাজানো দেই এইকেইজোপা আৰু এই দুজোপা ফুলিবলৈ আৰম্ভ কৰিছে এইজোপা এজোপা দেখিছেনে এয়াই আছিলে মোৰ ফুলনিৰ ফুলকেইজোপা যিকেইজোপা খুব ধুনীয়াকৈ ফুলি আছে আৰু এইখিনি ফুলিবলৈ আৰম্ভ কৰিছে এইখিনি বগা ফুলে এতিয়ালৈকে ভালকৈ ফুলা নাই এপাহ মাত্ৰ ফুলিছে এইপাহ আকৌ যেতিয়া সৰহকৈ ফুলিব মই দেখাম বাৰু আপোনালোকক এইখিনি দেখাইছোঁ যেতিয়া মই ভাবিলোঁ আৰু এটা বস্তু আপোনালোকক দেখাই দিওঁ
এই পুলিটো দেখিছেনে এই পুলিটো মোৰ মা ঘৰৰ মানে মঠাৰাঙৰ আমাৰ খুৰিয়ে গৰাকী দিছিলে এটা পুলিয়ে দিছিলে ৰুই দিলো আৰু এতিয়া খুব ধুনিয়াকৈ বাঢ়িছে আৰু এই ভিডিঅটোৰ যোগেদি তেওঁলৈও বহুত বহুত ধন্যবাদ তেওঁ দিয়া তেওঁ আসলে ভালে কেইটা পুলিয়ে দিছিলে বেলেগ বেলেগ ধৰণৰ তাৰ কেইটামান বাছিলে কেইটামান মৰিলে তাৰ বাকী কেইটাও মই আপোনালোকক দেখাই দিম বাৰু এটা হৈছে এইটো আৰু এটা দিছিলে এইটো এইটো চাওক কিমান ধুনীয়াকৈ বাঢ়িলে অকণমানি আগ এটা দিছিলে সেইটোৰ পৰা এইজোপা বহুত ধুনীয়াকৈ বাঢ়ি গ'ল ইয়াৰ এতিয়া কেইবাটাও সঁচ মই বেলেগক দিলোঁ আৰু তাৰ লগতে দিছিলে এইটো মই এতিয়া নামটো পাহৰিছোঁ ইয়াৰ এইটো অকণমানি এটা পুলি আনিছিলোঁ আৰু বহুত ডাঙৰকৈ বাঢ়ি গ'ল মই ইয়াৰো কেইবাটাও পুলি বেলেগক দিছোঁ আৰু এটা আছিলে এইটো এইটো দেখিছেনে ছাগলীৰ হিংটো কথা দেখিবলৈ এইটো এইটো খালি বহুত বেছি বঢ়া নাই অনাৰ পৰা ইমানকণেই বাঢ়িছে লগতে মই তৰুৱা কদমৰ গুটি এটা দি থৈছিলোঁ এইটো পোখাই পানী পুলি এটা ওলাইছে মই ইয়াক বেলেগত ৰুই দিব লাগিব আৰু কৈ থওঁ এই পুলিটো মানুহৰ ঘৰত হেনো থাকিব লাগে গেটৰ ওচৰত নাইবা দুৱাৰমুখত বহুত কেইটা কাৰণৰ কাৰণে ভাল আচল জোপা দেখুৱাই হোৱা নাই এইজোপা দেখিছেনে এইজোপাটো বহুত ডাঙৰকৈ বাঢ়ি গৈছিলে মই ইয়াৰ বহুত পুলি বহুতকে দিলোঁ এতিয়াও মানে কেইবাটাও পুলি আছে দিব পৰা দেখিছেনে এইজোপাও দিছিলে খুৰীয়েই ধন্যবাদ খুৰী আপোনালৈ আৰু আজিৰ ভিডিঅ'ৰ পৰা মই ইমানতে বিদায় মাগিছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব